Kunai se? Mana? Ah, kunai se? Mana? Mana? Pulai main nak keluar lagi. Mika kan ni mana gua sedih? Kau? Mana? Main nak yang saya main nak ni boleh ani bego ya so? Jadi main. এফালে খুৰিহঁতৰ ঘৰৰ পৰা তুমৰমৰ টোপোলাটো দি পঠাইছে, ৰঙালাও দিছে, নেমু দিছে আৰু দিছে জলকীয়া, আৰু অইনটো টোপোলাত কি আছে চাওঁ বলক। এয়া মই পালোঁ আৰ চি এমৰ ধূপ এপেকেট, বহুত বেছি ভাল হয় আৰু স্মেলটো, আৰু মহ কেদুৱা ধূপ যিটো বহুত বেছি লাগে সেইকাৰণে মই ইয়াতে 12 পেকেটে অৰ্ডাৰ কৰি দিছিলোঁ। আৰু এয়া হৈছে ডিছ ৱাশ্ব, ডিছ ৱাশ্বখিনি বহুত বেছিয়ে ভাল হয়। আলহী অহা বহুত সময় হ'ল, আমি কথা বতৰা পাতি মেলি এতিয়া 9:30 বজাত আমি পাকঘৰলৈ যাওঁহে। আজি কিমান দেৰি হয় ঠিক নাই, মানে খাই মেলি শুওঁতে মেলোঁতে, আৰু এফালে আমাৰ আলহীকে লগাই দিছে বনাবলৈ ৰান্ধিবলৈ। এই বহুত কষ্ট দিছে, ইমান দূৰৰ আলহী আহিছোঁ। মানে কি হ'ল গেছটো, গেছ খাবলৈ জানো পৰিয়ে গৈছিলে। মিষ্টাৰ মানে গোলাঘাটত মানে খুৰীহঁতৰ ঘৰত ৰান্ধা খাই খাই, মানে ইয়াত মোৰ হাততে মানে অকণমান মানে কি হয় আৰু, গোলাঘাটৰ খানাৰ নিচিনা মানে কতো নাপাওঁ বুলিয়ে কয়। সেইকাৰণে আমি তেওঁ মানে ক'লে আৰু আবেলিতে যে মাইনা থাকোঁতে বাৰু তই বনাই খাব লাগে না মোক, সেইকাৰণে মাইনাক একদম দুইবিধ মাংস বনাব লগাই দিছে। এফালে বনাইছে গাহৰি, লগতে ব্ৰইলাৰ ফ্ৰাই আৰু গাহৰি ব্ৰইলাৰ গ্ৰেভি কৰিবা ন, ব্ৰইলাৰ গ্ৰেভি দৈ দি বনাব মানে। তাৰপাছতে গাহৰিটো ড্ৰাই ফ্ৰাই হ'ব আৰু গাহৰি। এফালে মই পৰ্কখিনি সন্ধিয়াতে বইল কৰি থৈ দিছিলোঁ আৰু এতিয়া এইখিনি চুব পৰা অৱস্থাতে হ'ল। এয়া পূৰা বইল কৰি পেলাই পানীখিনি পেলাই দিছোঁ আৰু লাই গাহৰি আবতৰীয়া লাই আৰু এইফালে পিঁয়াজ কাটি থৈছোঁ আৰু অন্যফালে মাইনাই মেৰিনেট কৰি থৈছে এয়া দৈ দি পেলাই চিকেন। আৰু আজি এইখিনিয়ে বনাব। এইফালে মাইনাই কেৰাহীত আলুখিনি ফ্ৰাই কৰি আছে। কেৰাহীত বোলে আলুখিনি আগতীয়াকৈ ফ্ৰাই কৰি ল'লে খাবলৈ বেছি এটা সোৱাদ হয়, সেইকাৰণে আগতে ফ্ৰাই কৰি লয়। ইহঁত অহা কথা আছিলে দুপৰীয়া সময়তে, দুপৰীয়া ভাত খোৱাৰ কথা আছিলে, তাৰপিছতে মই মানে চব বনাই মেলি হাজৰ কৰি থ'লোঁ, মানে লাষ্ট মাংসটো বনাবলৈ আছিলে। তাৰপিছত তেনেকুৱাতে ফোন কৰিলে যে আমি যোৱা দেৰি হ'ব, আমি ইয়াতে ক'ৰবাত খাই যাম বুলি ক'লে, মানে তেওঁলোক যলৈ গৈছিলে তিনিচুকীয়া গৈছিলে, তাতে মানে খাই আহিলে ভাত, সেইকাৰণে মোৰ মানে এতিয়া সহজ হ'ল মানে বনাবৰ কাৰণে। আৰু এতিয়া অকল মাংসটো আৰু ভাত অকণ পাতিলে হৈ যাব, গাড়ী চালি মানে সব আছেই মানে। আৰু সেইকাৰণে মানে আলহী নষ্ট কৰাৰ কাৰণে এতিয়া আমি শাকে খুৱাই দিম, আৰু দুপৰীয়া দাইলকে খুৱাই দিম, খুৱাই যায় সেয়াই আৰু খানা। আৰু আমাৰ মানে মনক লৈ গৈছে এইফালে বৰমা আহিছিলে, বৰমাই লৈ গ'ল, সেইকাৰণে আমি বনাবলৈ অকণমান হেৰি পাইছোঁ, নহ'লে উৎপাত কৰি থাকে আমাক মানে বনাবলৈ নিদিয়ে। তেল একেবাৰে অকণমান ব্যৱহাৰ কৰিছোঁ যিহেতু গাহৰিখিনি তেল আছেই, সেইকাৰণে অকণমান তেল দিছে। আৰু ইয়াতে পিঁয়াজকণ ফ্ৰাই কৰি পেলাই আদা নহৰু দি পেলাই এয়া বইল কৰি থোৱা পৰ্কখিনি ইয়াতে দিয়ে দিছে। আৰু এতিয়া ফ্ৰাই কৰি কৰি মাৰিনাৰ প্ৰচেছত এতিয়া বনাই থাকিব। ইয়াতে সকলোখিনি মছলা ইয়াতে দি দিছে, যিখিনি আমি মানে মাংসত ব্যৱহাৰ কৰোঁ সকলোখিনি মছলা দি দিছে। আৰু অইনফালে এয়া মেৰিনেট কৰি থোৱা চিকেনখিনিও প্ৰায় হোৱাৰ অৱস্থাতে এফালে পৰ্কখিনি প্ৰায় 10 মিনিটমান ফ্ৰাই হোৱাৰ পাছত এতিয়া ইয়াতে লাইখিনি দি দিছে, হৈ গৈছে আৰু আমাৰ পৰ্ক ফ্ৰাই। আৰু এইফালে মই মনকো আগতে খাবলৈ দিছোঁ কাৰণ সি আমি খোৱা সময়ত বহুত আমনি কৰি থাকে যে, সেইকাৰণে আগতে খাব দি দিছোঁ। আৰু ফালে আমাৰ মনে অকলে অকলে মাম খাই আছে ন, আজি মাম কোনে বনালে বেবি, আজি মাম কোনে বনাইছে আমাৰ ঘৰত কৈ দিয়া, কৈ দিয়া, মাইনা মাহী নে মাইনা মাম বনাইছে আমাৰ ঘৰত।
ফালে মই মনক খাবলৈ দিছো তাহলে মানে আমাৰ বহুত উৎপাত কৰি থাকে যে এইকাৰণে ইয়াক আগে ভাগে বহাই দিছো খাবলৈ আৰু আজিকালি সি মানে ভাত চাতবোৰ নিজে খাবলৈহে বিচাৰে অকলে অকলে খাই মানে মনক আমাৰ মাংস বেছি আছে কি দিব মাংস খাবলৈ কাঠ মাংস দিবনে তেল দিব বাচি বাচি আছে এই লাইকন আমাৰ মাংস ৰন্ধা হৈ গ'ল আৰু এতিয়া মাইনাই ধুনীয়াকৈ থালিখন সজাই আনি পেলাই ইয়াতে ফটো ক্লিক কৰিছে তাই মানে ভিডিঅ'ত ইমান শ্বুট কৰি ইমান ভাল নাপায় মানে ফটো ক্লিক কৰি ভাল পায় এনেকৈ বনাই হোৱাৰ পাছত তাই মানে থালিখন ৰেডি কৰি ফটো মাৰিবৰ কাৰণে আৰু তাই মানে ফুড কালেকশ্যনত বহুত বেছিয়ে আছে বহুত ভাল পায় মানে ফুড এনেকৈ হেৰি কৰি ফটো মাৰি পেলাই আৰু এয়া আছিলে মোৰ লাই গাহৰি চিকেন দাইল মাংস নেমু জলকীয়া আজি এনেকৈ পেলাই আলহী খাবলৈ দিম বোলো লাষ্ট ভিডিঅ'টো কৰি দিম আৰু এয়া আমি আৰু এনেকৈ আৰু আজি ভাতৰ ভাত খাইছোঁ এইফালে তলত আমি কেইজন এওঁক ওপৰতে দিছোঁ এনেকৈ খাই নাইকিয়া যায় জেগা গুড মৰ্ণিং মাইনা গুড মৰ্ণিং গুড মৰ্ণিং আৰু ৰাতিপুৱা এনেকৈ এতিয়া আধা আধি দুপৰীয়া হ'বলৈ হ'লি তো 10:30 বাজিলে আমাৰ ৰাতিপুৱা ব্ৰেকফাষ্ট হৈছেহে এফালে কালি ৰাতি বহুত দেৰি হৈ গ'ল শোৱা যাৰ কাৰণে ৰাতিপুৱা উঠি উঠিবলৈকে মানে এলাহ লাগি আছে আৰু একদম এফালে ঘুগুনি আমলেট শুকান ৰুটি গাখীৰ চাহ আজি ব্ৰেকফাষ্ট আলহীক এনেকৈয়ে দিলোঁ আৰু আহা দুটো মানুহ আহা ব্ৰেকফাষ্ট কৰাৰ পাছত আৰু ভিডিঅ' কৰা নহ'লে কাৰণ একেবাৰে যিটো সময় নাছিলে হাতত সেইকাৰণে একেবাৰে লাঞ্চৰ সময়তহে লগ পাইছোঁ আপোনালোকক এয়া চাটনি বনোৱা হ'ল মাইনে মোৰ বাৰীতে আছিলে মান ধনিয়া পাত তাৰপাছতে মচন্দৰি এনেকৈ পেলাই চাটনি এটা বনালে তাৰপৰা দাইল এইফালে তিতাকেৰেলা আলু ফ্ৰাই চালাডৰ কাৰণে তিয়ঁহ আৰু পনীৰ আৰু তেওঁলোকে ভেজ খাম বুলি কোৱাৰ কাৰণে সেইকাৰণে মই পনীৰে বনাই দিলোঁ ৰাতিৰো আছিলেই বাৰু গাহৰি সেইকাৰণে একো বনাবলৈ তেওঁলোকে যিটো মানা কৰিলে সেইকাৰণে নবনালোঁ আৰু এনেকৈ পেলাই অকল চিম্পুল পনীৰ দি পেলাই আজি ভাত খোৱা আলহীক এনেকৈ পেলাই খেদিলোঁ হেল্ল' এভৰিৱান এইফালে আমাৰ আলহী যাবলৈ ওলালে আৰু এতিয়া আবেলি সময় হ'ল আজি মানে দিনটো তত নাইকিয়া নিচিনাই আৰু খোৱাৰ পৰা উঠা মানে এদিন দেৰি হৈ অকণমান সময় দেৰি হৈ গ'লে গোটেই মানে দিনটো একদম ৱেষ্ট হৈ যোৱা নিচিনা হয় আজি মানে গ'ল আহিলে ভাল লাগিলে ৰখাই থৈছোঁ সিহঁতি মানে অহাৰ সময়লৈকেও নৰখিলে মানে 24 ঘণ্টাও নৰখিলে 24 ঘণ্টা নহওঁতে যাবলৈ ওলালে 24 ঘণ্টা কৰি থৈ যোৱা থাকিব কৈছে নাথাকে মানে বহুত দিন আলহী চালহী নাপাওঁ যেতিয়া কোনোবা আহে মানে যাবলৈ দিবলৈ মনেই নাযায় পটককৈ বিচাৰি বুজিছা নি নাই তুমি কি বিচাৰি মাইনা বা মটন বিচাৰি বুজিছা বেয়া হৈ যায় নেকি চাচোন বাৰু ইনে বেয়া মুঠিবলৈ নাই চা কেনেকুৱা কৰি পেলালে এজনী কাৰ নহয় এইটো কাৰ এজনী কাৰ বোলে গ'লে নি মাইনা যাবগৈ নহ'লে হা ক'ত গ'ল আহা আহা বেবী আহা
মনেও যাও যাও উৎপাত লগাই আছে মাইনাহঁতৰ লগতে সি মানে মানুহহঁতৰ ঘৰ পামগৈ বুলি ভাবি আছে বোলা যাবলৈ ভাকি ভাকি ভাওনা দেখাই নাজানো আৰু গৈছেগৈ কিমান যে দিল খোজ কৰি গৈছে দিল খোজ কৰি গৈছে নহয় সি টানি টানি জানি নিছে এইফালে জানো কি ভাবিছে কি সিও যাব নেকি অলি মই নাযাওঁ নহয় তুমি যোৱা মই নাযাওঁ তুমি যোৱা মই নাযাওঁ দেই তুমি তুমিও নাযাবা যাব নালাগে মানুহে বাই বাই দি দিয়া নালাগে বাবা দি দিয়া মই নাযাওঁ মই নাযাওঁ মই নাযাওঁ তুমি যোৱা মোৰ কাপোৰ বেলেগ বেলেগ বেয়া পিন্ধি আছোঁ যে মই নাযাওঁ তুমি ক'ত বোকা আছে আহা হ'ব আহা হৈ গ'ল আহা এই যাব নালাগে আহা পাছত যাবা কি উঠাই দিলাব কি হ'ল কি হ'ল ক'বালে আহিল আহা যাওঁগে আহা যাব নালাগে আহা তুমি ক'লে যাবা আহা আমি আহোঁগে দেই পাপাক লৈ আহোঁগে দেউতাক লৈ আহোঁগে তুমি ওলাই থাকিবা ধুনীয়াকৈ দেই ধুন ধুনকৈ ওলাই থাকিবা অঁ তুমিও আনাগে আহা মাহীও যাবগৈ নহয় এতিয়া আমি যে শুনাচোন এই আমি যে আমি আমি কিবা এটা অঁ তোমাক খেলা বস্তু নহয় অঁ তোমাক খেলা বস্তু লৈ আহোঁ বোলা মিঠা পান আছে আইতা ঘৰত আহা আইতা ঘৰ মিঠা পান আছে বোলা কাক লৈ আহিম বোলে আমাৰ ঘৰলৈ যাবা দেই আকৌ যাম বুলি কোৱা অঁ বাই বাই যাবলৈ বিচাৰ অ' আইঅ যা যা দে অঁ এই চুমা দিয়ে থাকিলে একেবাৰে এনেহা অঁ ও চায়ে আছে অ গাড়ীখনলৈকে এইফালে মনৰ মুখখনলৈ চাওক একেবাৰে মনটো তাৰ মৰা সি ভাবিছে কি মাইনাহঁত থাকিব নহ'লে বা তাকো লগতে লৈ যাব কিন্তু সেই এটাও নকৰিলে আৰু সি বাৰে বাৰে মাইনাহঁতৰ কথাই কৈ আছে বহুত সময়লৈকে সি মাইনাহঁতৰ কথাই কৈ আছে মাইনাহঁত কেতিয়া আহিব আকৌ কি আকৌ আহিবনে নাহে সেইবোৰ কথাই কৈ আছে কিন্তু উপায়ো নাই এনেকৈ পেলাই আগতে মোৰো ময়ো তেনেকুৱাই আছিলোঁ বুজি পোৱালৈকে যেতিয়া ঘৰলৈ কোনোবা আলহী আহে বহুত সময়লৈকে যাবলৈ দিবলৈ মনেই নাযায় আৰু মোৰ ধং এতিয়া মনেও লৈছে সি মানে আলহী বহুত বেছি ভাল পায় যিহেতু নাপায় সেইকাৰণে এনেকৈ পেলাই কোনোবা আহিলে সি মানে যাবলৈ দিবলৈ বেয়াই পায় আৰু শেষত তেওঁলোকৰ লগত উঠা কেইখনমান ফটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰিব আজিৰ এই স্পেচিয়েল আলহীৰ
ব্লগ টু খৰধৰকে কৰিব লগা হল তথাপিও ভাল লাগা মুহূৰ্তবোৰ এনেকৈ ৰখাই থলোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আজি ভিডিঅ'টো যদি ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব